আজি ডিএছ বিচ বাইদেউ নাছে, আচাই চাও নাছে, চকীখন কিবা খালী খালীহে লাগিছে ও। জীৱনত যদি আচাই চা মৌ হ'ব পাৰিছেও। ছাৰ কি হৈছে? ছাৰ মানে কথা এটা আছিলে। কি কথা আছে? ছাৰ ইম্পৰ্টেণ্ট কথাহে মানে। চেলুটো কোনে মাৰিছে? মানে ছাৰ সোমাই যে আহিলে চেলুটো কোনে মাৰিছে? অ' চেলুটো মানে কি ছাৰ, সদায় আপোনাক পায়ে থাকো যে সেইটো কাৰণে নামাৰিলোঁ আৰু। চিনো ৰেচপেক্ট কৰিব নাজানিছে? জানো, মুখে মুখে উত্তৰ দিছে। ৰেচপেক্ট দিছোঁ কাৰণেইতো ছাৰ বুলি মাতিছোঁ আপোনাক। হা হা দিয়া মুখে মুখে উত্তৰ দিছে। এই আচক, মই চেলুট মাৰিছো নে এতিয়া যে নেচপেক্ট কৰিছে অথনিৰ পৰা কিয় নকৰিছে? মা খোৱা ভয় তেতিয়া কৰিছে। নহয় মই মাক কি হৈছে হৈছে কি কমল, মই তোক আগতেও কৈছো তই মোক চাহ বুলি নামাতিবি। এইখন থানা মই এচাই, কিন্তু মই সম্পৰ্কবিলাক পাহৰি দিয়া নাই নহয়। তই মোৰ জেঠেই। নহয় ছাৰ, আপুনি মোৰ ঘৰত জে জমাই, থানাততো আপুনি মোৰ ছাৰ, এইখন থানাৰ আপুনি এচাই ছাৰ, মই হোমগাৰ্ড, আপোনাকতো মই ছাৰ বুলি মাতিবই লাগিব। মাই ডগ, একেলগে কেতিয়াও যোৱাই জেঠাইয়ে একেখন থানাতে কাম কৰিব নালাগিছে। তে কাম কৰ, কাম কৰ। হ'ব ছাৰ। এই মাহৰ শেষলৈ নাথাকো দে, অহা সপ্তাহতে যাম দে। অঁ এই জুৰি পানীতে একে পৰি থাকিম বুইছ, ইহঁতকেইজনী ইমান ভাল পাব। এই মাহৰ শেষলৈ পইচা শেষ হৈ যায় অ। অঁ গৰম যিডাল পৰিছে ন, ছিটুৱেশ্যনটো ভাল হৈছে যেতিয়া যাম দে ছাৰ। কি কৈ আছা নগানি? এই বি এছ এফে ফোন কৰিছিল। তেওঁলোক বোলে ডিউটিলৈ ওলাই গলে মানুহে একে পাচিয়ে পাচিয়ে দিয়ে, নেখা বুলি কলেও নেৰে। এই বোলে আপেল দিলে, এই বোলে কল দিলে, খেজুৰ সোপা বোলে একে পাচিয়ে পাচিয়ে। তুমি মোৰ ধৈৰ্য পৰীক্ষা লৈ আছা নে হিচাপ শুনা আছা? নহয় মানে বি এছ এফে কৈছে যে, তাকে কৈছো। বি এফ এছৰ নাম্বাৰটো মোক দিবা। কিয় ছাৰ? আপেলটো খাই মই বেছি ভাল পাওঁ। আনিবলৈ কম ছাৰ। ভেনি গুড। গুড মৰ্ণিং ছাৰ। গুড মৰ্ণিং ছাৰ। আপুনি ডি টি পি মাৰিব দিছিলে যে, হ'ল। আখ কিয় ভুল কৰা আকেশ? ক'ত ভুল হ'ল ছাৰ? এইটো চাবি, এইটো হ'ব লাগিছে তল বলিয়া বুলি আখ, তই লিখিছে দন্তল বলিয়া বুলি আখ। এইটোতো তল বলিয়া বুলি আখৰে লিখিছোঁ মই। মানে ঠিকে আছে? ঠিকে আছে ছাৰ। এইটো কিয় ভুল কৰিছ? কোনটো? এইটো হ'ব লাগিছিল কি তই লিখিছা হট উইকাৰ হু। উইকাৰ? আকাৰ ইকাৰ উকাৰ ঔকাৰ, উইকাৰটো নাই নেকি ছাৰ? কিয় আছেতো, এ কাটো আ কাটো, আখটোক যে হেঁচা মাৰি ধৰি থাকে যেন। অ' হেঁচা মাৰি ধৰিছেতো, ইয়াত লিখা নাইতো। এই শটোক বেছিকৈ হেঁচা মাৰি ধৰিছে যে। অ' ওপৰটো পাক খাই গৈছে। হয় ছাৰ। আচ্ছা, শৈশু হৈ গৈছে ছাৰ। অঁ অঁ, মানে আমি পঢ়া দিনতকৈ আখৰবিলাক বহুত সলনি হৈ গৈছে। আখৰ ঠিকে আছে, আপোনাৰহে ভুল হৈছে নেকি? হা? হয় মোৰ ভুল হৈছে। নহয় নহয় ভুল নহয়, মোৰ ভুল হৈছে। না না না, কাম কৈছে তই এখন ডিপিটি মা। ডিপিটি? অঁ আজিৰ পৰা এছাৰি তই, আজিয়ে মই চাকৰি দি যাম। মোৰ ভুল হ'ল, আপুনি সেইটো কাম নকৰিব। না না, মোৰ ভুল হৈছে। না ছাৰ, মোৰ ভুল হৈছে ছাৰ, প্লিজ ছাৰ। হয় কি হৈছে?